নমস্কাৰ কম সময়তে ৰেষ্টুৰেণ্টৰ দৰে বনাই খাব পৰাকৈ মটৰ পনীৰ এটা ৰেচিপি শ্বেয়াৰ কৰিছোঁ আৰু এই পনীৰখিনি বনাবৰ কাৰণে মই ইয়াতে কাজু বা ক্ৰীম একো ব্যৱহাৰ নকৰোঁ। ঘৰত থকা একেবাৰে সাধাৰণ সামগ্ৰীয়ে বনাব পাৰিব আৰু কেতিয়াবা বেছি লৰালৰি হ'লে পনীৰ মই এনেকেই বনাওঁ। প্ৰথমতে মই পনীৰখিনি 2 মিনিটমান সময়ৰ কাৰণে ফ্ৰাই কৰি ল'লোঁ আৰু গৰম পানীত মই অকণমান নিমখ দি মটৰখিনি বইল হ'ব দিছিলোঁ 5 মিনিটৰ কাৰণে। মটৰখিনি এতিয়া পানীৰ পৰা টুকি ৰাখিছোঁ। এতিয়া পনীৰখিনি ফ্ৰাই কৰি ইয়াতে গোটা জিৰা, পিঁয়াজ, জলকীয়া, বিলাহী অকণমান নিমখ দি এইখিনি বিলাহীখিনি কোমল হোৱালৈকে ফ্ৰাই কৰি লৈছোঁ। আধা কাপ পানীও ইয়াতে দিছিলোঁ মই আৰু এইখিনি যেতিয়া ভালদৰে ফ্ৰাই হৈ গৈছে গেছটো অফ কৰি দিছোঁ আৰু বাতি এটালৈ এইখিনি কাঢ়ি ৰাখিছোঁ। যেতিয়া ঠাণ্ডা হ'ব তেতিয়া গোটেইখিনি মই মিক্সিতে পিচি ল'ম। এতিয়া এই পনীৰ ৰেচিপিটোত আজি মই মগজ ব্যৱহাৰ কৰিছোঁ। যিহেতু ইয়াতে মই কাজু ব্যৱহাৰ কৰা নাই, 2 চামুচ মগজ ভালকৈ ধুই মিক্সি জাৰটোত দি লৈছোঁ। এতিয়া যিখিনি আমি পিঁয়াজ আৰু বিলাহী ফ্ৰাই কৰি ৰাখিছিলোঁ সেইখিনি অলপ ঠাণ্ডা হৈছে। এতিয়া সেইখিনিও মিক্সি জাৰটোত দি লৈছোঁ। অকণমান ইয়াতে পানী দি খুব মিহিকৈ পেষ্ট এটা হোৱাকৈ গোটেইখিনি পিচি লৈছোঁ। এতিয়া ইয়াতে ৰিফাইন তেল দি তেলখিনি ভালকৈ গৰম হোৱাত গোটা গৰম মছলা, তেজপাত, আদা নহৰু পেষ্ট দি ভালকৈ ভাজি লৈ এতিয়া বিলাহী আৰু পিঁয়াজৰ পেষ্টখিনি দি ল'লোঁ। অকণমান ইয়াতে পানী দি 5 মিনিটমান ফ্ৰাই কৰি লৈছোঁ। 5 মিনিটমান ফ্ৰাই কৰি লোৱাৰ পিছত ইয়াতে এতিয়া হালধিৰ সৈতে মছলাখিনি দি ভালকৈ ভাজি লৈছোঁ। নিমখ দিলোঁ আৰু এতিয়া আধা কাপমান গৰম পানী দি এইখিনি ভালদৰে উতলিবলৈ দিছোঁ। ইয়াত মই এইখিনি অলপ গ্ৰেভিৰ টাইপৰ ৰাখিছোঁ, গতিকে পানীটো কমকৈ দিছোঁ। ভালদৰে এইখিনি উতলাৰ পিছত একেবাৰে লাষ্টত পনীৰ আৰু মটৰখিনি দিছোঁ। যিহেতু মটৰখিনি বইলেই কৰি থোৱা আছে গতিকে বেছি সময় আৰু এইখিনি ভাজা নাই। 4-5 মিনিটমান সময় ভাজি লোৱাৰ পিছত একেবাৰে লাষ্টত ধনিয়াৰ পাত আৰু কচুৰি মেথি দি গোটেইখিনি নমাই ৰাখিলোঁ। মটৰ পনীৰ এনেকৈ বনাই ভাত, ৰুটি, লুচি, পৰঠা চবৰে লগতে ট্ৰাই কৰিব পাৰিব আৰু ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ জনাইছোঁ।